তো কানায়ায়না তুমি নাথ মাইনাথ অন্ত। এতিয়া ৰচোন, পৰহিলৈ আমাৰ স্কুললৈ স্কুল পৰিদৰ্শক আহিব, কালিলৈ মাজত দেওবাৰ, সময় পাবি, গতিকে ভালদৰে পঢ়ি শুনি সাজু হৈ আহিবি আৰু সকলোবোৰ বিষয় ভালদৰে পঢ়ি আহিবা। পৰিদৰ্শকে ঘপককৈ প্ৰশ্ন সুধিব পাৰেতো। আৰু শুন, আটাইয়ে চাফ চিকুণ হৈ আহিবি দেই। বল এতিয়া বল, লাহে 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 ল'ৰা ছোৱালীবিলাকে বৰকৈ স্কুল ক্ষতি কৰে নেকি? প্ৰায়বিলাকেই দুখীয়া মানুহৰ ল'ৰা ছোৱালী ছাৰ, স্কুললৈ নপঠায়।
অভিভাৱকসকলক বুজাব। বাৰু তোমাৰ নামটো কোৱাচোন। নমস্কাৰ, মোৰ নাম শ্ৰীমতী ভানু কলিতা। বহা, তুমি? নমস্কাৰ, মোৰ নাম শ্ৰীমতী ৰুণু দাস। বাৰু কোৱাচোন, দুটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কি? কোনোবাই ক'ব পাৰিবানে? তুমি ক'বা। নিৰান্নব্বৈ ছাৰ। বহা, বাৰু এইবাৰ কোৱাচোন, সূৰ্যৰ ওচৰত থকা গ্ৰহটোৰ নাম কি? বুধ ছাৰ। খুব ভাল, বহা বহা। বাৰু এইবাৰ কোৱাচোন, আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? তুমিয়েই কোৱা। চুকাফা ছাৰ। বহা, বাৰু বাদ দিয়া এইবিলাক, এটা কথা কোৱাচোন, তোমালোকৰ মাজত বাৰু কোনে ভাল গান গায়? তুমি গোৱা। হয় ছাৰ। গোৱা। আজলি ছোৱালি নানা ফুলে তুলি আনিলো আচল ভৰাই, আজলি ছোৱালী নানা ফুলে তুলি আনিলো আচল ৰাই। ভাল হৈছে, ভাল হৈছে, বৰ ভাল হৈছে। বাৰু কোৱাচোন, এই গীতটি কোনে লিখিছিল? তুমি জানা? ছাৰ, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই। তোমাৰ নাম কি? নমস্কাৰ, মোৰ নাম শ্ৰীমতী ইলা দাস। ছাৰ, মই মোৰ ছোৱালীজনীৰ কথা ভাবিছোঁ, যাক মই অকালতে হেৰুৱালোঁ। তাইও ইলাৰ দৰেই আছিল। আপোনালোকে, আপোনালোকৰ স্কুলখনে এইক নেহেৰুৱাব। বাৰু ইলা কাৰ ছোৱালী? মাছমৰীয়া গাঁৱৰ কৃষ্ণ দাসৰ ছোৱালী ছাৰ। জালিয়ামো আহিছ, চাহ আৰু এবাতি আনিবিচোন। নেলাগে বৌ, মই হাত খোলাতে এগিলাচ খাই আহিছো। কি বজাৰ কৰিলোনো? কি বজাৰ কৰিবি, চাউল দাইলকে অলপ বাৰিকৰ দোকানৰ পৰা বাকীকে আনিছো।
এরা খেতি বাতি নথকা মানুহৰ ভৰসা নাই অ মাছ পুঠি কেইটা পালে মাছে মঙহে খাবি নাপালে মহাজনৰ দোকানত গৈ হাত পাতিবি এৰা দে পিছে আজি মাছলে নাযাওঁ নেকি সদ্যে তাকে আলোচ কৰি আছো সোনকালে কৰ দেৰি হৈছে ভাল পাওঁ আকাশৰ মেঘৰ ধেমালি বেলিৰ লগত থাকে লুকা ভাকু খেলি ভাল পাওঁ পথাৰৰ ৰং সেউজীয়া ধাননি কপাই বোৱা বতাহ বলিয়া ভাল পাওঁ পুৱতিৰ কোমল ৰদালি দেখা দিয়া কুঁৱলীৰ বগা জাল ফালি ভাল পাওঁ মাক মোৰ অতি মৰমৰ মোৰ বাবে যাৰ নাই চিন ভাগৰৰ ভাল পাওঁ দেউতাৰ স্নেহ নামুখ মোৰ বাবে তেওঁ সহে কিমান যে দুখ কৃষ্ণ গোপাল নিচেই এধানি হিয়া প্ৰভু মোৰ নিচেই এধানি হিয়া তোমাৰ চেনে কৰুণা বৰশী ডাঙৰ হ'বলৈ দিয়া প্ৰভু ডাঙৰ হ'বলৈ দিয়া লোকৰ দুখত দুখ হ'বলৈ পমুৱা কোমল হিয়া অন্তৰৰ পৰা কুৰ্চুত কপট সকলো আঁতৰাই নিয়া প্ৰভু সকলো আঁতৰাই নিয়া এতিয়া জেউতি মানে কি কোনে ক'ব পাৰিবি কচোন পোহৰ আৰু এধানি মানে ক নিচেই সৰু সেয়া ইলাইজে পাৰে সকলো প্ৰশ্ন উত্তৰ দিবলৈ তহঁতি কিয় নোৱাৰ স্কুললৈও নাহক ঘৰতো নপঢ় কেনেকৈ পাৰিবি কাইলৈ এই পাঠটো গোটেইবিলাকে পঢ়ি আহিবি মই আকৌ ধৰিম কপালৈ এই লাউ লগা মুখ খাই মোক জ্বলাই মৰিছে ইহঁতক জমিনি নিয়ে কিয় ওই জৌনি জোঁৱাত মাছ মাৰি আহি জিৰণি অলপ নহয় এই ডাঙৰজনীয় ঘৰত নিথাকে নহয় তাই ক
কি লাগে? ঠেলা চাবোনে পোৱা, বৰপাত চাদা এশ আৰু পেপাৰ এখিলা। পইচা আনিছ? মায়ে দেউতাৰ নামত লিখি থবলৈ কৈছে। আগৰে কেইবাটকাও বাকী আছে, পিছত দিবৰ সময়ত লেঠা লাগিব। দেউতাৰ মাছলে গৈছেনে নাই? মাৰজনীও অচিন বেমাৰত ভুগি আছে। চহৰ ডাক্তৰ এজনক দেখাবলৈ বাপেৰক কিমান ক'লো, আৰু নিজৰ কাহটো দেখাই আহিব পাৰে? আজি স্কুললৈ নগ'লেই হ'বলা। লথৰি কৰি থৈছো, মই নাক খুৱাবি, বুজিছ? দোকানত বোলে বাকী বহুত হৈছে, মহাজনে আৰু বাকী নিদিওঁ বুলি কৈছে। অ জালিয়াম, বি এটা আছে নেকি? নাই অ। আহোঁতে মহাজনৰ তাৰপৰা চেদা আৰু পেপাৰ লৈ আহিবলৈ কৈছিলোঁ, এতিয়ালৈকে আমো নাই ফৰ্মটো নাই, বহুদিন পিটন পোৱা নাই নহয়। ৰবিচোন, সেয়া আহিছে দেখোন, মেমনি অহা দি আহিলে একেবাৰে। ক'ত মই আছিলি ইমান দেৰি? দেৰি হ'বই, গাত লেঠা দেখা নাইহে যেনিবা, দৌৰি আহিব পাৰোঁ নেকি? হ'ব দে। লাগিছিল ভাল,
অই কেকার খোৱাটো বৰবি হুপা খাই কাটসুমা খাই ভাল লাগে ও দিনৰ দিনটো বিৰি হুপি হুপি কলিজা জলাই পেলাইছে ইতিয়া কই হি হুপাৰ ধৰিছ মৰি নি বাপিকে এ খং কৈছ কেলে ও এ উপাজন ভাল হৈছে কানে ৰং কৈলু আৰু উপাজন ভাল হৈছে কাইলৈ বাৰিকৰ দোকানলৈ গৈ ধাইখিনি মাৰি আহিবি নহলে আৰু বাকিনি দিও বুলি কৈছে হ'ব হ'ব দিন দে আমি দুভগীয়া দুখৰে ভাগি কোন হব দুখৰে ভাগি নৈ কাষৰীয়া আমি দুভগীয়া দিনে ৰাতিয়ে কিমান পঢ়ো তেল সোপা পুৰি এতিয়া নো পঢ়িব লাগিছে কিয় নপঢ়িলে হবনে পাহৰি নাযাম নেকি হেৰ তাই বিটি নিদিব জানো মাই কাইলৈ মই ঘৰ ৰখিব নোৱাৰো কিয় স্কুললৈ যাম ঐ আজি ফুৰিবলৈ যাবি কলৈ ৰুণুহঁতৰ ঘৰলৈ যাম কাপোৰকেইটা ধুই ল ৰ হাতত চিয়াহী দেখ কিয় নখ কটাই নাই ইলাই যে সদায় চাফ চিকুণ হৈ আহিব পাৰে স্কুললে তহঁতে কিয় নোৱাৰ কাইলৈৰ পৰা যিয়ে চাফ চিকুণ হৈ নাহয় মই বাৰাণ্ডাত থিয় কৰাই থ'ম এতিয়া বহ কিতাপ উলিয়া আজি মাছলৈ নাযাও ৱা কিয় নাযাম যাম আকৌ তই কচোন নবহোঁতে তই সাজু হৈ থাকিবি
আজি মাছ মারিবলৈ নগলে নহয়নে? কিয়? গাটো দেখোন বেছি হৈছে। হক দে। আজি মোৰো গাটো ভাল লাগি থকা নাই। বেছি বেয়া লাগিছে নেকি? মাৰিব নালা
স্কুল হজি কইলে সাহতে গালি পারে মই যাও এ খগুনে খোয়া মখাই মুক মাই হেইব স্কুল অপর আহিল এ জহনি জাতি স্কুল অপর আহিল আজি উদাই নেরো কি ফালিম তুক মাকে এখুবা মান লড়া চলে জন্ম দিব আমি নিজে হই থাকিব মই স্কুলের নগরে কাম করি মই নিকি স্কুললৈ নাযাও নাযাও কিয় দেউতা মায়ৰ বেমাৰ কি বেমাৰ নো দেউতা কফৰ বেমাৰ মাৰ গাত তেজ নাই তেনেহলে মই যাওঁ অ দেউতা কাইলৈ স্কুললৈ যাম মই কি কৰিব লাগে যা চোলাটো লেতেৰা হৈছে চাবোন এটুকুৰা লাগে চাবোন কাইলৈ আনি দিম কাক চাবোন লাগে ধুন মারতে মারতে কোনোবা অহরি কেরা নিয়ে জানিবা তাইক বর ঘয়নি করিব গই দাস উপস্থিত বাইদেউ তই বৰকে স্কুল ক্ষতি কৰিছ কি হল নামাত কিয় দেউতা মায়ৰ বেমাৰ হব বহ বাইদেউ সাধাৰণ জ্ঞানৰ কিতাপত যে আছে শুকান কলপাত পুৰি তাৰ ছাইৰে কাপোৰ ধুব পাৰি কেনেকৈ পাৰি বাৰু এতিয়া মনত পৰা নাই অ কাইলৈ কম দে এতিয়া বহ এইটো পাইলো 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 দে গোল গোল হেতে গোল কর এবা কোনে মাইব সংকুচ কই মহে ফাস ওই মই এতে লগে এবাৰ মান পানী একলো হানি বলে কইছিলু না হনিছে না নাই কোনটো এতিয়া নুয়াইও মই রডে এইটো কোনটো ঘর কাম এখন কইব নুয়ার খেলা কথা পানী একলো হানি বলে কইছিলু না তুই কই কথাটা কই শুনাব নুয়ার কি হল তোর জহনি যাবর মরিলেই ভাল পাও এইবার বানপানী ঘরবুর উতুয়াই নিলে ভাল পাও মর মর জহনি যাবর সান মোর মাগি বৰ মৰম কৰিছিল এতিয়া এতিয়া তেজ নোহোৱা বেমাৰটো হোৱাৰ পিছত বিচনাতেই পৰি থাকে আৰু গালিয়েই পাৰি থাকে আমি যেন চকু গোটা এ
দেউতাই মোক জ্বলাই মাৰিছে। ঘৰত খোৱা পানী এটোপা নাই। বুঢ়ীৰ কাম পেলাই এই মৰতীজনী কত ভামৰিল। বলো হেৰি বিৰি সুপি থাকিলে হবনে? ৰবিচোন ৰবি, হব নহয় কিবা এটা কৰিম, নহয় কিবা এটা কি কৰিবি বুজিছ নহয়। জমে আজিনীয় কালিনীয় কৰি আছে। জনিও কাইলৈ পৰা তই নহ'লে স্কুল যাব নেলাও আই, মাৰ বেমাৰী, সৰুকেইটাক চাবলৈ ডাঙৰ ছোৱালীজনী লাগে। ডাঙৰ কথা হ'ল নহয় ছাৰ। কেলে কি হ'ল? ইলাখেনো দেউতাকে আৰু স্কুললৈ আহিবলৈ নিদিয়ে। তাই বৰ চোকা ছোৱালী আছিল। অহা পিতৃ পৰীক্ষাত তাই স্কুলখনৰ নাম ৰাখিব বুলি ভাবিছিলোঁ। বৰ বেয়া কথা হ'ল। বাৰু খবৰ লওকচোন, আমি এ দুয়া পইচা পাইলে সহায় কৰিম। হয় ছাৰ। নামঘৰত গোসাই আছেহি। ধোৱা চাঙত ৰঙালাও এটা আছে। তাকে তারাক দি দরবে পালি আন গইছ। বোতল তো লই যা, কিবা পানি জারি দিলে তাতে আনিবি। কাসন Thank you.
তই কা ছোৱালী? কৃষ্ণ দাসৰ। এই কাপোৰবোৰ কোনে আনিলে? বৰষুণত তিতিব কাৰণে মই ভিতৰলৈ আনিলো। তোৰ বৰ সাহস দেখিছো। মাছমৰীয়া ছোৱালী হৈ তই মোৰ আগত ধাৰি পাৰি বহি আছ? তই মোৰ কাপোৰবোৰ স্পৰ্শ কৰিলি। অ' দেউকন, দেউকন, ঐ দেউকন, প্ৰভু, দেখিছনে এই ছোৱালীজনীৰ কাণ্ড? মোৰ শুকান কাপোৰবোৰ থৈ দি এইবোৰ নি ইয়াই দেখো যা। ঐ ছোৱালী, তই বহা ধাৰিখনো ইয়াই দেখো লৈ যা। ৰঙালাওৰ বটলটো থাকি আহিল, দৰবো অনা নহ'ল, মায়ে আজি মিঠি ফালিব। মনো কি দবৰ লগাল, কোনো দেখোন মাছমৰীয়াৰ ছোৱালী, কোনোতো ঘৰলৈতো গুহাই যায়, তাতে চাও পায়। বাইদেউ নমস্কাৰ। অ ইলা, তই স্কুল যোৱা নাই কেলে? এক স্কুললৈ নপঠাই কিয়? কিনো ক'ম বাইদেউ, তাই মাকজনীৰ বেমাৰ নুগুচাই হ'ল, তাই স্কুললৈ যে যাব লাগে, তাৰ বাবে চোলা এটাও কিনি দিব পৰা নাই। মোৰ পানীৰ দমা বন্ধ হ'ল। এই টকাকেইটা থকচোন, তাইক চোলা এটা কিনি দিব। হে প্ৰভু! ইলা, তই কাইলৈৰ পৰা স্কুললৈ আহিবি দেই। হ'ব বাইদেউ, তাই সদায় আহিব নোৱাৰিলেও তাই দুখ নধৰিব। হ'ব, পিছে ঘৰত পঢ়িছ নে নাই? পঢ়িছোঁ। পঢ়িছ? হ'ব যা, এতিয়া আহিবি দেই। আহিছোঁ। বাৰু, এতিয়া কচোন, তহঁত ডাঙৰ হ'লে কোন কি হবি, মানে কোনে কি কাম কৰিবি? নুমল, প্ৰথমতে তয়ে কচোন। ডাক্তৰ হ'ম ছাৰ। ডাক্তৰ? ভাল। তয়ে কা? উকিল হ'ম ছাৰ। ভাল, বহ। তই? মাষ্টৰ হ'ম। হ'ব। মুকুল, তই ডাঙৰ হ'লে কি হবি? পাণ বেপাৰী হ'ম ছাৰ। ইলা, তই হোৱা নাই কেলে? দেখা নাই সবেই হাঁহিছে, তয়ো হাঁহচোন। ইলা, তই আহিবিচোন। ইলা, আহ, মোৰ কাৰণে চাহ একাপ বনাচোন। তই বনোৱা চাহকাপ খাই বৰ ভাল লাগে অ। তোৰ বৰ সাহস দেখিছো। মাছমৰীয়াৰ ছোৱালী হৈ তই মোৰ আগত ধাৰি পাৰি বহি আছ, তই মোৰ কাপোৰবোৰ স্পৰ্শ কৰিলি। হেড ছাৰতো গোসাঁই মানুহ, ছাৰ
চাহ হল নে নাই? তয়ো একাপ খাগো, বিস্কুট আছে নহয়, যা। ডাঙৰ মায়ো, মাৰ হাত ভৰিবোৰ শিল যেন চেঁচা হৈ পৰিছো, জহা তেলখনে মালিচ কৰি দেখিছোন। কথা বাকিকে আনিছো, মালিশ কৰি হলে তাকে সিজাই দিবি গৈছোন। যি হয় হব আৰু, কাইলৈ মাছলৈকেহে যাব লাগিব, চাউলৰ খৰচটো ওলাব তেওঁ।
চৈধ্য পাঁচ গুণ কিমান? সত্তৰ। ভাগশেষ ছয়। এতিয়া তোমালোকে অংকটো পাতি লোৱা। কালি ৰাতি সপোন এটা দেখিছিলো। কি সপোন দেখিছিলি? কইনা হৈ দোলাত উঠি যোৱা। নিজৰ বিয়াৰ সপোন দেখা বেয়া জান? কিবা এটা হৈছে, সোনকালে হোৱা দোৱা লাগিছে। আজি ভালেমান দিন ইলা অহা নাই। তাইৰ মাক ঢুকাল বুলি কোৱা শুনিছো ছাৰ। ছাৰ সোমাব পাৰোনে? এইজনী দেখোন ইলা আহিছে, চাওঁ আহ। কি হলো আইজনী? ছাৰ মই আৰু স্কুললৈ আহিব নোৱাৰো। নেকান্দিবি, মানুহ কিবা সদায় জীয়াই থাকেনে? হ'ব হ'ব ইলা, নাকান্দিবি। মাৰ ঢুকাল বুলি তই পিছুমুকিবিনে? পঢ়ালৈ পিঠি নিদিবি, এই পঢ়া এদিন সাৰথি হৈ তোৰ লগত থাকিব। যা শ্ৰেণীত বহকে। যা। যা পিছে সৰু মাইক লৈ যাব পাৰিবিনে? পাৰিম। ইয়াক মই চাম দে। যাওঁ।
মোর ঘরলৈ যাও মনে মনে বহি থাক স্যার কবাব এতিয়া তোমালকে এই অঙ্ক কেতে করা বল কি চাইছা ভালকৈ করা তবিতি মোর প্রবর্তক নারায়ণা তুমি নাথ মই নাথ অন্ত স্বামী প্রাহি দেব দামোদ যদবানন্দ দীন দয়াশীল স্বামী স্কুলত বা পরীক্ষা পাতিছে ডাঙরমায় পরীক্ষা দি আছে যা দুদিন খুটকন এটা নোখোয়াকে তাই পরীক্ষা দিলে নাই নাই কৃষ্ণ আগর ধার নমালে তোমাক আর মানে বাকি নিদ ছোৱালীজনী মুখলে চাই কিবা এটা দিয়ক চাউল আর দাইল অলপ দিলে হব ঠিক আছে ডাঙরমায় পরীক্ষা বলেহে দিলো এইবোৰ অংক কৰিলি নে তিনিটা এৰি দিলোঁ কিয় নিয়ম পাহৰি গ'লোঁ চিন্তাই হৈছে তাইৰ ঘৰত বহুত সমস্যা বাপেকটোও বেমাৰী মাকজনীও ঢুকাই থাকিল বেচেৰী ঘৰৰ সকলো কাম তাইয়ে কৰিব লাগে চাগে মাছ মাৰি মাছ বিক্ৰীও কৰিব লাগে তাই তাইৰ ওপৰত কিন্তু আমি এবাৰ চকু দিব লাগিব বাইদেউ মোক মাতিছিলে তই এইবাৰো প্ৰথম হৈছ কিন্তু আগৰ তুলনাত নম্বৰ কম পাইছ ইলা অসমৰ ওচৰৰ বিদেশী ৰাষ্ট্ৰ দুখনৰ নাম দুটাকে লিখিব নোৱাৰিলা
পৃথিবীর আটাইতক ডাঙৰ নদী দ্বীপটোৰ নাম কি তাকনি লিখিলা আগতেতে এবোৰ প্ৰশ্ন তোৰ কাৰণে প্ৰশ্নই নাছিল এটা কি হল সকলো পাহৰিলাই দেখোন এনেকৈ পাহৰিবলৈ হলে জিলাৰ ভিতৰ প্ৰথম হোৱাটো বাদেই বৃত্তিকে পটান হ'ব বৃত্তি দিয়া ল'ৰা ছোৱালীকেইটাক দুমাহমান পঢ়ুৱাই দিব লাগিব হয় ছাৰ বিশেষকৈ ইলাৰ ওপৰত জোৰ দিব লাগিব অঁ তাই জিলাৰ ভিতৰত প্ৰথম হ'ব পৰা ছোৱালী এনেকুৱা ল'ৰা ছোৱালী শতকাই পোৱা নাযায় হয় কাইলৈৰ পৰা তহঁতৰ সুকীয়াকৈ ক্লাছ লোৱা হ'ব আটাইবিলাক আহিবি তই নহাকৈ নাথাকিবি দেই যা চাওঁ ইলা আহচোন এইফালে কেনেকুৱা লাগিছে চাওঁ অঁ ধুনীয়া ভাল লাগিছে এইটো ল হ'ব হ'ব নালাগে ভালকৈ পঢ়িবি বৃত্তি পাব লাগিব জিলাৰ ভিতৰত প্ৰথম হ'ব লাগিব যা যা কিয় কান্দিছ আইজনী যাব নালাগে থাক
তুমি স্কুললৈ যোৱা নাই কিয়? সারে তোক মাটি পঠিয়াইছে। জেনে তেনে যাবলৈ কৈছে। পঢ়ালৈ পিঠি নিদিবি। এই পঢ়াই দিন খারথি হৈ তোৰ লগত থাকিব। ভালকৈ পঢ়িবি। বৃত্তি পাব লাগিব। জিলাৰ ভিতৰত প্ৰথম হ'ব লাগিব। তই হোৱা নাই কেলে? দেখা নাই সবে হাঁহিছে? তয়ো হাঁহচোন। ইলা স্কুললৈ একেবাৰে নহাই হলচোন। ময়ো তাকে ভাবিছো ছাৰ। ওচৰৰ ল'ৰা ছোৱালীবিলাকৰ আগত ভাগে ভাগে খবৰ দিও আনিব পৰা নাই ছাৰ। ইলাক স্কুললৈ আনিবই লাগিব। আনিবতো লাগেই, কিন্তু অনা যায় কি উপায়ৰে? তাইৰ ঘৰলৈকে এপাক যোৱা ভাল হ'ব নেকি? ঠিকেই কৈছা। ঘৰটো কোনখিনিত হ'ব পাৰে বাৰু? এইখিনিতে হ'ব লাগে ছাৰ। বাইদেউ, ইলাহঁতৰ ঘৰটো কোনখিনিত বাৰু? কোন ইলা? ইলা দাস? আমি চিনি নাপাওঁ। নাজানো আমি। যাওক। হেৰা, কোনেও চিনিয়ে নাপায় দেখোন। এইটো চুবুৰী তাইৰ ঘৰ নহয় নেকি? তাই লগৰো কাকো দেখা নাই দেখোন ছাৰ। তাইৰ ঘৰত মতা নাম এটা আছিল নহয়, লগৰবোৰে মতা শুনিছিল। অ' হেৰি, ডাঙৰ মাই? অঁ, ডাঙৰ মাই। ইলা ঘৰত আছেনে? ইলা, ইলা ঘৰত আছেনে? নাই। কেনি গৈছেনো? নাজানো, মাছ মাৰিবলৈকে গৈছে নেকি? মই উঠিবই নোৱাৰা হ'লো নহয়, মাছলৈ যাব নোৱাৰোঁ, সেইকাৰণে। হ'ব হ'ব হ'ব, শুই থাকক। ইলাক আমি আহিছিলোঁ বুলি ক'ব, কালিলৈ স্কুললৈ মাতিছোঁ বুলি ক'বচোন।
হব হব বলক স্যার ইমান দিন কেনে গৈছিল আমি সদায় তোৰ কথাই পাতি থাকো অঁ স্কুললৈ অহা নাই কিয় কচোন কিয় অহা নাই ভাগে ভাগে খবৰ দিওঁতেও কিয় অহা নাই ছাৰ মোৰ পেন নাই পেন নাই এতিয়া পিন্ধিছনে নাই নাই পিন্ধা